স্যার আপনার কিবা অনুভব কব নাকি ইয়াত আহি? অসমৰ ধৰ্ম নেকি জানো, অসমৰো একো নাই, চ'চাইটি নাই, বাৰজন নাই। অসমৰ পৰা কেইজন আহিছে? ছয়জন তাৰ মাজত আমি চাৰিজন। আৰু ইয়াত কি হ'ব, ইয়াত কি হ'ব? খানা আপোনালোকে খানাৰ কাৰণে ৰখি আছে হবলা? আইটেম কি কি আছে যেনে যোনে যি খায়, নন ভেজ ভেজ এইটো কি এইটো